শিক্ষক সকল হিতাধিকারী হয় নে শিক্ষক সকল হিতাধিকারী নহয় এই বিষয়টুক লৈ এটা হেহতিয়াকৈ অসমত কিছু চৰ্চা চলা পৰিলক্ষিত হৈছে শিক্ষক একাংশই কৈছে যে আমাক হিতাধিকারী বনাব নালাগে হিতাধিকারী আমি হবলৈ নিবিচাৰো আমাক হিতাধিকারীৰ তালিকাত নভৰাব আসলতে গুটি হিতাধিকারীৰ প্ৰসংগটো আৰম্ভ হৈছিল মুখ্যমন্ত্ৰীৰ এটা মন্তব্যৰ পৰা হেহতিয়াকৈ ৰাজ্য চৰকাৰৰ ফালৰ পৰা শিক্ষকসকলৰ বাবে স্কুটি শিক্ষার্থীর উপরও শিক্ষকসকলৰ বাবে স্কুটি দিয়ার এটা চিন্তা চর্চা করার কথা মুখ্যমন্ত্রী এখন মঞ্চত যেতিয়া সদরি করলে তার পিছরে পরাই এক প্রকার এই চর্চা চলি আহিছে শিক্ষকসকল হিতাধিকারী বুলিয়ে মুখ্যমন্ত্রীয়ে মন্তব্য করেছে করবাত করবাত দূরনিবতিয়া স্কুল আছে শিক্ষক শিক্ষয়িত্রীসকল স্কুলত যাওঁতে অলপ দেরি হৈ যায় 50,000 মান শিক্ষক শিক্ষয়িত্রীক একোখনকৈ স্কুটি দি দিয়ক যাতে সময়ত স্কুলত গৈ তেওঁলোকে পাব পাৰে আৰু ইয়াৰ পিছতে দেখা গৈছে শিক্ষকসকলৰ মাজত বিভিন্ন ধৰণৰ প্ৰতিক্ৰিয়া একাংশই পুনচাতে হিতাধিকাৰী হবলৈ নিবিচাৰো বুলি কৈ দিছে কিন্তু আনহাতে হিতাধিকাৰী সৃষ্টিৰ বিষয়টোক লৈ বা হিতাধিকাৰী বিজেপিয়ে সৃষ্টি কৰি থকা বুলি কৈ কংগ্ৰেছে মাজে সময়ে বিজেপিৰ বিৰুদ্ধে শাসকীয় পক্ষৰ বিৰুদ্ধে যথেষ্ট সৰব হৈ থকাও দেখা গৈছে ইয়াৰ মাজতে এই গোটেই প্ৰসংগটোত শিক্ষকৰ প্ৰসংগটোত সাংসদ কংগ্ৰেছৰ প্ৰদীপ বৰদলৈয়ে কলে যে ই গৰ্হিত কথা বড় অদ্ভুত কিছুমান কাম করে আছে তার উপরতে আকৌ শিক্ষকসকলে সরকারি শিক্ষক তেওঁলোকে দরমহা পায় সেই সকলকো আকৌ এতিয়া সরকারে আকৌ এতিয়া হিতাধিকারী বনাইছে এইবিলাক বড় গর্হিত কাম আর এইবিলাক কেতিয়া এইবিলাক কাম কেতিয়াও আগতে নোহোৱা নোখোজা ঘটনা হৈছে আনগৰাকী কংগ্ৰেছ নেতা দেৱব্ৰত শইকীয়াৰ মন্তব্য যে ঋণ লৈ হিতাধিকাৰী সৃষ্টি কৰি থকা এই বিষয়টোৱে অৰ্থনীতিত প্ৰভাৱ পেলাব তেওঁলোকক যদি হিতাধিকাৰী বুলি ক'ব লাগে তেতিয়াহ'লেতো আমি বহুখিনি ক্ষেত্ৰত অন্য কিছুমান শব্দ আৰু আমি ব্যৱহাৰ কৰিব নোৱাৰিম এতিয়া শিক্ষা এটা সেৱা স্বাস্থ্য সেৱা গ্ৰামোন্নয়ন সেৱা এতিয়া এইবিলাকৰ কাৰণে যিসকলে কাম কৰিব সেইটো আমাৰ সাংবিধানিকভাৱে তেওঁলোকক কামৰ বিনিময়ত মজুৰি দিয়াৰ ব্যৱস্থা আছে সেই গতিকে তেওঁলোকক দৰমহা দিয়ে এতিয়া দৰমহা পোৱা সকলো মানুহক যদি হিতাধিকাৰী বুলি কোৱা হয় এইটো কিবা এটা সামন্তবাদী ব্যৱস্থালৈ যোৱা যেন লাগিব এইটো গণতান্ত্ৰিক ব্যৱস্থাটো নহ'ব যি নহওক ছ'চিয়েল মিডিয়াত এই বিষয়টোক লৈ এইকেইটা দিনত খুব চৰ্চা চলা দেখা গৈছে শিক্ষক হিতাধিকাৰীৰ শাৰীত পৰিব নে নপৰে বিভিন্নজনে বিভিন্ন ধৰণেৰে যুক্তি দাঙি ধৰিছে ইয়াৰ মাজতে মুখ্যমন্ত্ৰীয়ে আন এটা মন্তব্য কৰিলে যে মহানগৰীত আৰু নতুনকৈ 600 হিতাধিকাৰী হ'ব